Welcome to Bhadra Academy. আজি আমি আপোনালোকৰ ওচৰত সায়েন্স এণ্ড টেকনলজি এটা ৰিসেন্ট টপিক কারেন্ট অ্যাফেয়ার্সৰ টপিক এটা লৈ আনিছো আৰু ৰিসেন্টলি আমি চাব পাৰো দ্যাট অন 25 জানুৱাৰী DRDOয়ে সাকসেসফুলি টেষ্ট কৰিছে দ্য স্ক্ৰামজেট ইঞ্জিন ঠিক আছে ৰাইট সো স্ক্ৰামজেট ইঞ্জিনৰ গ্ৰাউণ্ড টেষ্ট DRDOয়ে সাকসেসফুলি পারফর্ম কৰিছে ৰাইট সো দ্য স্ক্ৰামজেট ইঞ্জিন তাৰ বিষয়ে আমি আজি চাম এণ্ড ইয়াতে ইভেন আমি চাব পাৰো দ্যাট ইয়াৰ পৰা ইণ্ডিয়া কি কৰিব পাৰিব ইণ্ডিয়া উইল হ্যাভ দ্য এবিলিটি টু ডেভেলপ হাইপাৰসনিক মিসাইলস ঠিক আছে সো হাইপাৰসনিক মিসাইলস ডেভেলপ কৰা এবিলিটি ইণ্ডিয়াই পাই যাব উইথ দিস টেকনলজি ইয়াতে আমি চাব পাৰো ফটোগ্ৰাফিক দিস দ্যাট দ্য টেষ্ট ইজ বিন কন্ডাক্টেড সো গ্ৰাউণ্ড টেষ্ট মানে কি হৈ গ'ল যে ইঞ্জিনটো ইট ইজ নট ফ্লাইং এটো গ্ৰাউণ্ডত বান্ধি থৈ দিয়া যায় আৰু তাৰপিছত ইঞ্জিনটো চলাই পেলাই চোৱা যায় যে সব প্যাৰামিটাৰ্স ঠিকে আছে নে আৰু আমি চালো যে সব প্যাৰামিটাৰ্স ঠিকে আছে সো DRDO ইজ সাকসেসফুল ইন দিস with this যদি আমি চাও তো এই টেকনলজি তো সবৰ ওচৰতে নাই ইট ইজ আ ভেৰি কমপ্লিকেটেড এণ্ড এডভান্স টেকনলজি এণ্ড ইট ইজ এভেইলেবল উইথ US চাইনা আৰু ৰাছিয়া তিনটা কাণ্ট্ৰিৰ ওচৰতে তো আছে এণ্ড ইণ্ডিয়া যদি এটো মানে এসেন্স আমি কৰিয়ে ললো সো ইণ্ডিয়া উইল এন্টাৰ ইনটু দ্য ইলাইট ক্লাব অফ দিস কাণ্ট্ৰিজ ঠিক আছে ৰাইট এণ্ড যদি আমি চাও তো বেসিক্যালি যেটো প্ৰজেক্টাইল হয় যে মানে যেটো স্ক্ৰামজেট ইঞ্জিন হয় এটো ইমানে ফাস্ট যায় দ্যাট ইজ এবাউট মাক 5 অর স্পিডত এটো ট্রাভেল কৰে আৰু মাক 5 অর স্পিড তো যদি বুজিবলৈ যাও তো ইট ইজ অলমোস্ট 5400 kilometers per hour 5500 kilometers per hour iman speed of a projectile to travel kore so it is super speed right and with this amar latest missile technology ami develop kori paro aru space technology ami sabo paru yate jodi ami sao to since mark moi koi asu to hekane mark to alo buji lo je what is it exactly so yate jodi ami sao to in this it is actually a ratio jot ami sao je object to jitu hoy object to কিমান স্পিডত গৈ আছে তাক যদি মই ডিভাইড কৰো উইথ দ্য স্পিড অফ সাউন্ড ঠিক আছে সো তেতিয়ালে মোৰ মার্ক নাম্বাৰটো আহি যাব সো দিস ইজ দ্য মার্ক নাম্বাৰ সো যদি মোৰ অবজেক্টটো স্পিড অফ সাউন্ডতে গৈ আছে তো তলতো স্পিড অফ সাউন্ডে আছে তো হেকানে 1 আহিব হে 1 টোৱে হয় মার্ক 1 এণ্ড দ্যাট ইজ নন এজ দ্য স্পিড অফ দ্য সাউন্ড ক্লিয়াৰ আছে তো ৰাইট সো হেতুক মই সনিক বুলি কৈ দিব পাৰো আৰু হেকানে ইয়াৰ পৰা মই ক'ব পাৰো যে যদি মার্ক 1 ৰ তলত আহে তো ইট ইজ সাবসনিক আৰু মার্ক 1 ৰ যদি ওপৰত যায় তেতিয়ালে ইট ইজ সুপাৰসনিক ঠিক আছে but since missiles বিলাক already বহুত fast হৈ যায় right they are very quick very fast so therefore আমি যেটো ৰেঞ্জ হয় অলপমান বেছিকে ৰাখো that is mark 3 পৰা mark 5 লৈকে so mark 3 তলত যদি হয় তো সাবসনিক হ'ব mark 3 পৰা 5 ৰ মাজত যদি হয় তেতিয়ালে সুপাৰসনিক হ'ব আৰু ইণ্ডিয়া ওচৰত already the supersonic missile আছে that you can see the BrahMos missile right ঠিক আছে আৰু mark 5 ৰ ওপৰত যেতিয়া আমি চাম so then only we will categorize it as the hypersonic missile hypersonic or etu thematic diagram mane photograph saw pare aru etu amar model hoy DRDO etu banai thilise right so DRDO is developing ami agbari asu etu khetrot ar jodi ami engine to keneke kaam kore hetu saw to it is a very simple process yate jetu engine hoy already mane jetu body hoy already supersonic speed ot move kori ase since supersonic speed ot move kori ase to yate supersonic speed ot bota khumabo ঠিক আছে ইয়াতে বতা খোমা জায়গা আছে তো কোল্ড এয়ার উইল ইনজেক্ট আৰু ইমিডিয়েটলি ইয়াতে টেম্পারেচার রাইজ হৈ যাব টেম্পারেচার রাইজ হোৱাৰ লগে লগে ইয়াতে ফিউল ইনজেক্ট কৰি দিয়া যাব ফিউল ইনজেক্ট কৰাৰ লগে লগে জুই লাগিব আৰু ইয়াতে পিছফালে এক্সস্ট আমি পাম এক্সস্ট পোৱাৰ লগে লগে ফোর্স পাব থ্ৰাষ্ট পাব যেটো আমি থ্ৰাষ্ট বুলি কৈ আছো আৰু ইঞ্জিনটো অলৰেডি সুপাৰসনিকত গৈ আছিল ইয়াতে আৰু এড হৈ যাব হেকাৰণে আৰু এতিয়া হাইপাৰসনিকত ইঞ্জিনটো যোৱা আৰম্ভ হৈ যাব সো দিস ইজ হোৱাট ইজ দ্য স্ক্ৰামজেট ইঞ্জিন ৰাইট সো এটো থিমেটিক আমাৰ ডায়াগ্ৰাম হয় কেনেকে কাম কৰে আৰু যদি এপ্লিকেশনস আমি চাও তো অলৰেডি মই কৈছো যে আমি স্পেস ক্ৰাফটস বনাব পাৰো ফিউচার যেবিলাক স্পেস লঞ্চেস হয় কারণ বহুত দূর থেকে অরবিটস বিলাক থাকে সো আর্থর যেটো গ্র্যাভিটেশন হয় হেতু বস্তু আমি মানে ভেরি কুইক উই ক্যান মুভ রাইট তার পিছত মিসাইলস ডেফিনেটলি মিসাইলস বনাই পেলাই আমার যেটো ডিফেন্স হয় তো আৰু স্ট্রং কৰিব পাৰো ৰাইট কুইকাৰ মিসাইলস যেবিলাক মিসাইলস বহুত লং ৰেঞ্জ উইথ ভেরি স্পেসিফিক মানে কুইক ৰিঅ্যাকশন আমি মিসাইলস বিলাক বনাব পাৰো ৰাইট আৰু হাইপাৰসনিক আৰু সুপাৰসনিক মিসাইলছৰ এটো এডভান্টেজ হয় যে ইয়াতে এয়াৰ ডিফেন্স সিস্টেম বিলাকে কাম কৰিব নোৱাৰে ৰাইট বিকজ এয়াৰ ডিফেন্স সিস্টেম বিলাকে কাম কৰিবৰ কাৰণে অলপ টাইম দিলে থাকে হেখিনি টাইমলৈকে তো হি গৈ পেলে টাৰ্গেটটো হিট কৰি দিব এক্সাম্পলৰ কাৰণে যদি আমি বুজিব খুজো আৰু অলপমান যদি ডিটেইলত সো ইয়াতে যদি মই কওঁ যে ইণ্ডিয়া পৰা USA লৈকে যদি মই নৰ্মেল এৰোপ্লেনত যাব খুজো এয়াৰক্ৰাফটত যাব তো মোৰ 19 আৱাৰ্ছৰ টাইম লাগিব বাট যদি মোৰ ওচৰত স্ক্ৰামজেট ইঞ্জিন আছে তেনেকুৱা যদি মোৰ ওচৰত ইঞ্জিন আছে বা হাইপাৰসনিক মিসাইল আছে তো 2 ঘণ্টা ভিতৰতে এই গুতে 19 আৱাৰ্ছৰ যিখিনি জাৰ্নি হয় এটো পসিবল হৈ যাব সো সুপাৰ ফাস্ট মিসাইলস আমি বনাব পাৰিম আৰু তাৰ পিছত ইণ্ডিয়া কোনেও মানে দিগদাৰ দিব নোৱাৰে বিকজ আমাৰ ওচৰত কাটিং এজ টেকনলজি আছে তো আমাৰ যেটো ডেটাৰেন্স হয় ৰাইট সো ডেটাৰেন্স পাৱাৰ আমাৰ বাঢ়ি যাব
ক্লিয়াৰ আছে তো, ৰাইট? চ' দেয়াৰ ফৰ উইথ দিছ টেকনলজি ইণ্ডিয়াই এটা বা DRDO এটা আৰু ষ্টেপ আগবাঢ়ি দিছে, ৰাইট? চ' আই হোপ দেট ইউ হেভ আণ্ডাৰষ্টুড দিছ। চ' থেংক ইউ ছ' মাছ।